Everybody, good evening. সকলোকে স্বাগতম জনাইছো লাৰ্ণ উইথ এছপিকে ইউটিউব চেনেললৈ সকলে আছে নিশ্চয় সকলো কাৰেক্ট আমি আজি ADRE যেটো আমাৰ আপকামিং এক্সাম বুলি ক'ব লাগিব যাৰ এট মোষ্ট প্ৰবাবলি চাগে এই ইয়াৰ এণ্ডত আহি যাব চাগে অক্টোবৰ নৱেম্বৰ নহয় জানো কোৱা মতে শুনা মতে কাৰেক্ট চ' তাৰে লগত সংগতি ৰাখি আমি কি কৰিছো যেটা ক্লাছ চলাই যাম বুলি ভাবিছো ইনফেক্ট আমাৰ ক্লাছ কিছুমান চলি আছে বাকীবিলাকক দেখিছে নিশ্চয় কাৰেক্ট আপোনালোকে নিশ্চয় চাইছে তাতে কি কৰোঁ আজি ক্লাছত আমি অলপ MCQ ইংৰাজীত অলপ ডিছকাছ কৰোঁ ঠিক আছে আমাৰ খুবেই ইম্পৰ্টেণ্ট এটা ছেগমেণ্ট আছে আমি জানো আমাৰ ADRE আগৰ চিলেবাছত সেইটো হ'ল কি আমাৰ যিটো আমাৰ চেণ্টেন্স আছিলে চেণ্টেন্সৰ পৰা আমাৰ কেইবাটাও পাৰ্ট আছিলে জানো বহুতখিনি আমাৰ চেণ্টেন্সৰ পৰা আহিছিলে চেণ্টেন্স কি আছিলে আমাৰ এটা আছিলে ধৰা চেণ্টেন্স আছিলে আমাৰ কি এটা আছিলে সেন্টেন্স ইমপ্ৰুভমেন্ট ইনফ্যাক্ট গুটেখিনি আমাৰ সেন্টেন্সৰে পাৰ্ট হয় বুলি ক'ব লাগিব কাৰেক্ট then we had unit like sentence correction no jano correction or you can say like close test so overall ama gutekhinte ami jodi sao it's all about grammar it's all about sentence correct so sentence ore kotha kin no jano correct গতিকে কি হল আমি সেন্টেন্সৰে আজি এটা পাৰ্ট চাম আমি সেন্টেন্স ইমপ্ৰুভমেন্ট পাৰ্টৰ পৰা আমি আৰু ওৱান ৱৰ্ড সাবস্টিটিউশনৰ ইয়াৰ মিলাই আৰু কি কৰো সেন্টেন্সৰে আসলে আমাৰ কি idioms যেটো আমাৰ জতুৱা ঠাঁচ আছিল ন জানো and phrases yes আসলে ওৱান ৱৰ্ড সাবস্টিটিউশন আসলে কাৰেক্ট tense voice আমাৰ synonym antonym বা অন্যান্য vocabulary যিখিনি আছিল সেইখিনি বাদ কৰিও অলৰাইট এইখিনি আছিল তাৰ উপৰিও আছিল আমাৰ যিখিনি আমাৰ কমন গ্ৰামাৰ খিনি ন জানো কাৰেক্ট কোনোবা কিবা সুধি আছিলা প্ৰেড গ্ৰুপৰ ক্লাছটো নহয় নেকি সুধিছা ইট উইল বি देयर এটো নিৰ্দিষ্ট সময় ক্লাছ হৈ যাব ঠিক আছে স্বপ্না আমি এটা কি কৰো অলপ ইয়াৰটো চাও আমি ঠিক আছে so as I said গুটেখিনি আমাৰ MCQ সেট হয় গতিকে কি কৰো আমি তাৰে আমি কি কৰিছো idiom and phrases আৰু one word substitutioner আমি কেইটামান কোৱেশ্চন আজি লওঁ ঠিক আছে প্ৰথম কোৱেশ্চনটো আমাৰ কি আছে in the following questions out of the given alternatives select the one which best expresses the meaning of the idiom or phrase এটা জতুৱা ঠাঁচ বা ঠিক আছে phrase alright তাৰ আমি কি কৰো কেইটামান কোৱেশ্চন লৈছো like I said গতিকে সেন্টেন্স টো কি হ'ব phrase টো হ'ল like a cakewalk like a cakewalk বুলি ক'লে এই শব্দটোৰ বা এই ফ্ৰেজটোৰ বা এই ইডিয়মটোৰ আমাৰ আনসাৰ কোনটো হ'ব পাৰে অপচন কিটা আছে আমাৰ কি স্মুথ সাৰফেস প্লিজেন্ট এক্সপেৰিয়েন্স ইজি টাস্ক অর কি আছে আমাৰ এক্টিভ ঠিক আছে এইকিটা হল আমাৰ অপচনস যে লাইক এ কেকৱাক বুলি কৈছো কেকৱাক হয় মানে কি হল তা মানে কি হৈছে মানে খুব ইজি হয় কিবা এটা কৰিবৰ কাৰণে খুব ইজি হয় কিবা এটা ডেসক্ৰাইব কৰিবৰ কাৰণে বা অ্যাচিভ কৰিবৰ কাৰণে ঠিক আছে তাৰ মানে কি হৈছে বুলি কৈছে ইয়াৰ অৰ্থটো কি হ'ব বুলি কৈছে কেকৱাক বুলি ক'লে গলে কি আছে আমাৰ মিনিমাল এফৰ্ট মানে বহুত মিনিমাল একেবাৰে কম মিনিমাল আমি ক'বলৈ গলে কি নিশ্চয় কম এফৰ্ট লাগে বা কষ্ট লাগে কি কৰিবৰ কাৰণে কিবা এটা একমপ্লিছ কৰিবৰ কাৰণে গতিকে কি হ'ব বুলি কৈছো তেনেকুৱা এটা অপচন আমাৰ ক'ত আছে ইয়েস কোনোবা উত্তৰ দি আছে অপচন সি একেবাৰে শুদ্ধ বাকি কিটা যিকিটা কৈছো স্মুথ সাৰফেসটো বহুত স্মুথ হৈ আছে বা প্লিজেন্ট এক্সপেৰিয়েন্স যেটো অভিজ্ঞতা আমি পাইছো সেইটো বহুত প্লিজেন্ট হয় বা এক্টিভ এইকিটা কি হোৱা নাই ইয়াৰ লগত কি হোৱা নাই এপ্লিকেবল হোৱা নাই সো লাইক এ কেকৱাক বুলি ক'লে কি হ'ব ইজি টাস্ক হ'ব ঠিক আছে কেকৱাক কথাটো ক'লো নহয় এনেকুৱা এটা কথা যেটো কি হৈছে খুব কম মিনিমাম এফৰ্ট লাগে অ্যাচিভ হ'বৰ কাৰণে অ্যাচিভ কৰিবৰ কাৰণে এটো কোৱা কেকৱাক মানে খুব সহজে পাইপ বা সহজে পাব পৰা বিধৰ হেতু হ'ল কেকৱাক সো ক্লিয়াৰ উত্তৰ শুদ্ধ দিছে আমাৰ বহুতে লাইক এ কেকৱাক মিন্স অপচন সি ইজি ৱাক up next we got again idiom and phrase এটা আছে আমাৰ ঠিক আছে ইনস্ট্ৰাকচনটো একেটাই হয় bag and baggage আমি বহুতে খুদিছো কমনে হয় নহয় জানো এক প্ৰকাৰ idiom or phrases so bag and baggage ইয়াৰ literal meaning টো কি হ'ব বা কি এক্স্যাক্টলি প্ৰকাশ কৰিছে অপচনস আমাৰ কি আছিল with burden without any aim without happiness or with all the one's possessions কোনটো হ'ব পাৰে এটো আমাৰ দ্বিতীয়টো কোৱেশ্চন আমাৰ phrase টো হ'ল কি idiom টো হ'ল আমাৰ কি bag and baggage বুলি ক'লে আমাক কোনটো বুজায় যে বাৰ্ডেন গুটেই মানে কি বুজায়
যিমান যি বাৰ্ডেন আছে গোটেইখিনি লৈ পেলাই বেগ এণ্ড বেগেজ অ'কে যিটো আমাৰ উত্তৰ দিছা মধুস্মিতা ইনফেক্ট নে কোনো এইম নাই কোনো নিৰ্দিষ্ট লক্ষ্য নাই কোনো গন্তব্যস্থল নাই আমি জাষ্ট কৰি ফুৰিছোঁ গৈ ফুৰিছোঁ অ'কে বা কোনো হেপিনেছ কোনো ধৰণৰ পাৰ্টিকুলাৰ কোনো সুখ কোনো আনন্দ নাই জাষ্ট কাম কৰি ফুৰিছোঁ অৰ গোটেইখিনি মানে যিমান আছে গোটেইখিনি লৈ পেলাই কিবা এটা ক'ৰবাৰ পৰা গুচি আহিছোঁ বা ক'ৰবালৈ গৈছোঁ চ' সেইটো কোনটো হ'ব পাৰে ইয়াৰ উত্তৰ অ'কে উত্তৰ দেখিছোঁ থেংক ইউ ভেৰি মাছ বহুতে উত্তৰ দিছা জল্দি জল্দি নহয় নি অ'কে তাৰে ভিতৰত কিন্তু যদি মই নাম ল'ব লাগিব যিসকলে শুদ্ধ উত্তৰ দিছে চ' ফাৰ মই দেখাত পোৱাত পাইছোঁ ইটছ অংকিতা ৰাভা এণ্ড ইটছ অংকিতা ৰাভা অনলি বাকীসকলে আমি কি কৈ আছোঁ বেগ এণ্ড বেগেজ বুলি কওঁতে কিন্তু আমি অকণমান অশুদ্ধ উত্তৰ দিছোঁ আমি অলপ চাম স্বপ্না ইনফেক্ট শুদ্ধ উত্তৰ দিছা কেলৈ বেগ এণ্ড বেগেজ বুলি ক'লে অসমীয়াত ক'বলৈ গ'লে কি হৈছে টালি টোপোলাৰে সৈতে মানে যি অলপ আছে গোটেইখিনি লগত লৈ ফুৰিছোঁ মানে সেইটোকে কোৱা হয় বেগ এণ্ড বেগেজ গোটেইখিনি লগত লোৱা চ' গোটেই বাৰ্ডেন লোৱা কোনো এইম নাই উইদাউট হেপিনেছ এইকেইটা কি নহয় কি নহয় তাৰ লগত ই প্ৰযোজ্য হোৱা নাই বেগ এণ্ড বেগেজ বুলি ক'লে চ' কি হৈছে উইথ অল দ্য ওৱানছ পজিশ্যনছ যি অলপ আছে গোটেইখিনি লৈ পেলাই কি হৈছে মানে গোটেইখিনিয়ে লৈ লৈছোঁ চ' টালি টোপোলাৰে সৈতে বুলি যিটো আমি অসমীয়াত কৈছিলোঁ যে সেইটোৱে বুজো বেগ এণ্ড বেগেজ মিনছ উইথ অল দ্য ওৱানছ পজিশ্যনছ ঠিক আছে এটা যদি আমি চেণ্টেঞ্চ দি দিওঁ ছাপ'জ কোনোবা হোষ্টেলত আছিলে যিটো আমাৰ কমন চেণ্টেঞ্চ হিচাপে ব্যৱহাৰ হৈ থাকে প্ৰায়ে চ' দে লেফ্ট দ্য হোষ্টেল বেগ এণ্ড বেগেজ ঠিক আছে চ' দে লেফ্ট দ্য হোষ্টেল বেগ এণ্ড বেগেজ যে সিহঁতে কি কৰিলে হোষ্টেলো কি হৈছে এৰি থৈ আহিছে কি গোটেই টালি টোপোলাৰ সৈতে লৈ মানে কি কৰিছে সিহঁতে হোষ্টেল এৰি গুচি আহিছে মানে হোষ্টেলৰ লাইফ সিহঁতৰ শেষ আৰু এই চেণ্টেঞ্চটো কিন্তু আমাৰ এইকাৰণে কৈছোঁ প্ৰায় ইউজ হৈ থাকে বুলি কেলে কাৰণ এই চেণ্টেঞ্চটো এইটোৱে শুদ্ধ আছে এইটো আমাৰ কাৰেকশ্যন কৰিবলৈ ইভাগেও আহে চেণ্টেঞ্চ কাৰেকশ্যন কেনেকৈ দে লেফ্ট দ্য হোষ্টেল আমাৰ বহুত আমি কি কৰি দিওঁ ইয়াত আমি ভাবোঁ যে আমাৰ এটা কি থাকিব লাগে প্ৰিপজিশ্যন থাকিব লাগে ডেট ইজ উইথ দে লেফ্ট দ্য হোষ্টেল উইথ বেগ এণ্ড বেগেজ বুলি বাট ইয়াত কি নহয় বেগ এণ্ড বেগেজ থকাৰ কাৰণে টালিটোৰ পৰা সৈতে সেইটো বুজাইছে অলৰেডি গতিকে ইয়াত আকৌ আগেইন উইথ বুলি নালাগে মানে ঠিক আছে চ' উইথটো দিলে আমাৰ কি হ'ব চেণ্টেঞ্চটো ভুল হ'ব চ' বেগ এণ্ড বেগেজ লিটাৰেল মিনিং ই কি ইডিয়মটো এক্সপ্ৰেছ কৰে উইথ অল দ্য বিলংগিংছ অৰ উইথ অল দ্য ওৱানছ পজিশ্যনছ অপশ্যন ডি ইজ দ্য ৰাইট আনচাৰ আৰু পিছত কোনোবাই দিছে উত্তৰ শুদ্ধকে ঠিক আছে অ'কে কথা মনত ৰৈছে হোৱাট নেক্সট উই গট ইটছ এ ফ্ৰেজ অৰ চেণ্টেঞ্চ ঠিক আছে এটা শব্দত আমি কথাটো ক'ব লাগে বাক্যটো হ'ল কি ওৱান হু গিভছ মানি অৰ হেল্প টু আনাডাৰ পাৰ্চন অৰ কজ সেইজন ব্যক্তি যি কি কৰিছে বুলি কৈছে আনক পইচা দিছে বা আনক সহায় কৰিছে বা অন্য কিবা স্বাৰ্থ বেলেগ কিবা কাৰণত কিবা খাতিৰত কোনোবা সংস্থাক কাৰোবাক বা কোনো ব্যক্তিক কি কৰিছে সহায় কৰিছে পইচা দি য়েছ সেইজনক আমি কি বুলি ক'ম যে বেচিকেলি কি ক'ব পইচা দিয়ে বুজাই বা অইন কিবা কৰি সহায় কৰিছে আনক মানে চ' যি আনক সহায় কৰে কিবা এটা স্বাৰ্থ বা কিবা এটা খাতিৰত কিবা কজত বা কোনো পাৰ্টিকুলাৰ পাৰ্চনক সহায় কৰিছে তেওঁক এনাৰ্কিষ্ট কোৱা হয় এগনষ্টিক বেনিফেক্টৰ নে এমেচিয়ৰ কোনটো কোৱা হয় আমি ক'ব লাগে সেইজন পাৰ্চন যি কি কৰে আনক সহায় কৰে কি কৰি সহায় কৰে বেচিকেলি পইচা দি বা অন্য ধৰণে বুলি কৈছোঁ সেইজনক কি বুলি কোৱা হয় আমি ক'ব লাগে ঠিক আছে কি হ'ব লাগিব তেতিয়াহ'লে যে এনাৰ্কিষ্ট আমি সেইজনক কোৱা হ'ব যিজনে কিহৰ ওপৰত বিশ্বাস কৰে যে সেইজন মানুহ যিজনে বিশ্বাস কৰে যে এবচেঞ্চ অফ অল গভৰ্ণমেণ্ট ৰুলছ অৰ গভৰ্ণমেণ্ট ঠিক আছে যে চৰকাৰৰ অথৰিটি বা গভৰ্ণমেণ্ট নাই মানে নাইকিয়াত থাকিব নালাগে যিসকলে সেই বুলি বিশ্বাস কৰে ডেট ইজ এনাৰ্কিষ্ট অলৰাইট দেন এগনষ্টিক বুলি আমি কোনজনক ক'ম যে সেইজন মানুহ যিজনে বিশ্বাস কৰে কি বুলি বিশ্বাস কৰে যে ইট ইজ ইম্পচিবল টু ন' ৱেডাৰ গড ইজ এক্সিষ্ট অৰ নট সেইজনে কোৱা হয় এগনষ্টিক চ' দিছ মিনছ অপশ্যন এ নহয় অপশ্যন বি নহয় ৰাইট থাকিলে আমাৰ অপশ্যন চি আৰু ডি কাৰেক্ট চ' অপশ্যন চি আৰু ডিহে আছে আমাৰ তাৰে যদি আমি এমেচিয়ৰ ৱৰ্ডটো চাওঁ এমেচিয়ৰ ৱৰ্ডটো আমাৰ কি হ'ব তেতিয়াহ'লে সেইজনে কোৱা হয় যিজন এনগেজ হৈ থাকে ইন এন এক্টিভিটি ফৰ প্লেজাৰ ৰাডাৰ দেন ফাইনেন্সিয়েল গ্ৰেইন চ' অৰ্থ কি আমোদ প্ৰমোদ ঠিক আছে দৈহিক আনন্দ অন্যান্য এনেকুৱা চব প্লেজাৰৰ লগত কি হৈ থাকে বিজি হৈ থাকে কিন্তু ফাইনেন্সিয়েল গেইনৰ ওপৰত বহুত বিশেষ কি নকৰে এটেনশ্যন বা
focus নকৰে that is MS so this means this cannot be the answer কোনবা শুদ্ধ উত্তৰ দি আছে benefactor right benefactor বুলি উত্তৰ দি আছে কোনবা অপচন C in fact C is the right answer কেনেকৈ যে benefactor বুলি হেজন মানুহ কোৱা হয় যিজনে কি কৰে পইচা দিয়ে ঠিক আছে বা কিবা ধৰণে আনক কি কৰে সহায় কৰে হেজন আন বুলি কোৱাতে কোনোবা ব্যক্তি হ'ব পাৰে কোনোবা সংস্থা হ'ব পাৰে কোনোবা কিবা স্বাৰ্থ বৃহত্তৰ স্বাৰ্থত মানে কি হৈছে হেল্প কৰিছে so that is benefactor আমাৰ মনত ৰব কথাটো ঠিক আছে Hussein A নহয় ঠিক আছে A in fact বহুতে উত্তৰ দিছিলো আমি A বুলি A is not the correct answer in fact it is C which is the correct answer it's benefactor the person who gives money or help other person up next we got an idiom or phrase আকৌ এটা idiom বা phrase পাইছো হেতু হল কি আমাৰ call it a day বুলি ক'লে ন আমাক কি বুজা হয় আমি ক'ব লাগে জতুৱাত হাসটোৱে কিবা এই খণ্ড বাক্যটো কি বুজাইছে মানে call it a day বুলি ক'লে অপচনছ আমাক কি দিছে call as a bad day দিনটো বেয়া আছিল that is why it's call it a day or stop thinking in daytime দিনত ভাবিব নালাগে আৰু দিনত ভবা চিন্তা কৰিব নালাগে বুলি কৈছে or call it as a good or productive day দিনটো বহুত ভাল আছিল or stop working on something নে কিবা ওপৰত কাম কৰি আছিল আৰু কামটো কৰা আমি বন্ধ কৰি দিছো মানে so call it a day what is the option no correct option we need to tell that thing only yes okay rahul sir উত্তৰ দিছা call it as a good and productive day দিনটো বহুত ভাল আছিল productive দিন আছিল বহুত মানে ইনকাম হৈছে সো হেতু ক'বলৈ পাৰি তালে কি বুলি কৈছা যে call it a day বুলি কৈছা নহনি okay যি কি নহক হেতু নহয় আমাৰ উত্তৰ correct call it a day বুলি ক'লে আমি কি বুলি কম it's not a bad day it's not a stop thinking in daytime stop working on something কিবা এটা কৰি আছিল আৰু কি হৈ গল হেতু আমি কি কৈছো দিনটো কাৰণে আমি ৰখাছো আৰু okay আজিলে হৈ যাব আৰু ইমানেই so call it a day ঠিক আছে যে ইমানেই হ'ব আৰু আজিলে বুলি আমি ৰখাই দিছো that is what call it a day option in fact D yes বহুতে শুদ্ধতা দিছো it's not the C meridian it is option D next আমাৰ আছে কি 4 নম্বৰটোত এটা আছে কি এটা idiom বা phrase আছে আমাৰ sentence to হল idiom to হল crying wolf বুলি কওঁতে তাৰ এই particular idiom to বা phrase to কি বুজাইছে to be in pain by getting hit by something কিবা এটা কাৰণত মানে আমি কি হৈছো in pain কিবা এটা আঘাত পালো তাৰ কাৰণে আমি দুখ পাইছো হেকাৰণে crying wolf হৈছে নেকি or to frighten someone in your comfort zone কিবা এটা comfort zone গৈ পেলাই আমি কি কৈছো আমি ভয় কৈছো or to ask for help when you don't need it or to cry over little things that don't matter সামান্য কথা যেটো বিশেষ ইম্পৰ্টেন্ট নহয় তাক লৈ পেলাই আমি কাঁডা কুটা কৰি আছো হেতু বুজাছে নেকি বাৰু নে to ask for help when we do not need it কোনটো হ'ব পাৰে crying wolf মানে yes আমি জাস্ট উত্তৰটো দিবলৈ চাও তাৰ অৰ্থটো কি হ'ব পাৰে মানে কোনটো এক্স্যাক্টলি বুজাছে crying wolf বুলি ক'লে কোনটো বুজাছে yes উত্তৰ কোনবা দি আছো absolutely আমাক কিন্তু কি নহয় বুলি কৈছো absolutely it is to ask for help when you don't need it ঠিক আছে to be in pain by getting hit by something it's not that correct answer all right or to frighten someone in your comfort zone this is not a correct answer option আছে আমাৰ কি C আৰু D তে আমাৰ কি হৈ আছে উমাই আছে right গতিকে কি কোনটো বুজাব পাৰে আমাৰ এক্স্যাক্টলি আমি হেতু কথা ক'ব লাগে যে কোনটো আমাৰ ইয়াৰ উত্তৰ হ'ব পাৰে বুলি right yes আমি উত্তৰ দি আছো কিছুমানে C কৈছো কিছুমানে D কৈ আছো okay yes okay gargia কি কলা crying over little and কিছুমানে কৈছে option A okay to ask for help when you don't need it crying wolf or to cry over little things that don't matter it is option D all right D is the right answer to cry over little things that don't matter যে এনেকুৱা সৰু অকনমানি কিছুমান কম গুৰুত্বহীন কিছুমান কথাত আমি কি কৈছো হৈছে কৰিছো ঠিক আছে বা crying কৰিছো that is crying wolf the literal meaning of that particular idiom or phrase what is that option D ঠিক আছে next we got one phrase or a sentence word what is that one word substitution we need to say one who is unable to pay his debt
এটা শব্দত আমি ক'ব লাগে সাবস্টিটিউট ক'ব লাগে যে এটা শব্দত যে one who is unable to pay his debt সেইজনক আমি দেৱনিয়াৰ কওঁ নভিছ কওঁ ফেটেলিষ্ট নে বেংক্ৰাফ্ট কোনটো কোৱা হয় আমি ক'ব লাগে ইয়েছ উত্তৰ বহুত ইনফেক্ট বহুত জলদি উত্তৰ দিছো ইয়েছ ভেৰি গুড অলৰাইট যে সেইজন যিজনে কি হৈছে বুলি কৈছে ধাৰ সুধাব নোৱাৰে মানে সেইজন ব্যক্তি যি কি কৰিব নোৱাৰে ধাৰ পৰিশোধ কৰিব নোৱাৰে সেইজনক আমি কি বুলি ক'ম আমি হেতু জাস্ট ক'ব লাগে প্ৰথম আমাৰ কি আছিল অপচনছ অপচন আছে আমাৰ কি দেৱনিয়াৰ আছে নভিছ আছে ফেটেলিষ্ট বা বেংক্ৰাফ্ট আমি উত্তৰ দি আছো বহুতে ওকে ইয়েছ বেংক্ৰাফ্ট বুলি ক'লে কি আছে এনেকুৱা এটা পজিশ্যনত আছো য'ত আমি কি কৰিব পৰা নাই ধাৰ আমি কি কৰিব পৰা নাই সুধাব পৰা নাই নহয় নি ইয়েছ গতিকে আমাৰ কি হ'ব অপচন ইট ইজ অপচন ডি one who is unable to pay his debt we can call as what bankrupt right option D is the right answer in fact আমি বহুতে শুদ্ধ উত্তৰ দিছো বাকি কিটা কি হ'ব পাৰে দেৱনিয়া বুলি ক'লে কি আছে means charming alright charming বা কি হ'ব পাৰে যে confident and well dressed and not related to financial issues সেইজন হল কি দেৱনিয়া ক'ব পাৰো যেন মানে ফাইনান্সিয়েল কথাখিনিৰ লগত কোনো ধৰণৰ কি নাই কোনো ধৰণৰ ইস্যু বা কোনো ধৰণৰ টাচে নাই সেইজন হল দেৱনিয়া বুলি কৈছো ঠিক আছে নভিছ বুলি ক'লে হেজনৰ কি নাই বুলি কৈছে এজন বিগিনাৰ বা পাৰ্টিকুলাৰ সামত এনেকুৱা এজন পাৰ্সনৰ কথা ক'ব পাৰো যিজনৰ কি আছে একেবাৰে খুব কম অভিজ্ঞতা আছে কোনো এটা ফিল্ডত দ্যাট ইজ নভিছ ঠিক আছে সেইজনে কোৱা হয় এণ্ড ফেটেলিষ্ট বুলি সেইজনে কোৱা হয় যিজনে বিশ্বাস কৰে ইয়াত বিশ্বাস কৰে বাৰু যে গোটেইখিনি কি হ'ব পাৰে বুলি কৈছো ভাগ্যৰ ওপৰত নিৰ্ভৰ কৰে নহয় নি দ্যাট ইজ ফেটেলিষ্ট সো দিস ক্যানট বি দা অপশনস সো অপশন হোৱাট বেংক্ৰাফ্ট ইজ দা ৰাইট অপশন যেতিয়া আমি ধাৰ পৰিশোধ কৰিব নোৱাৰো কোনো সংস্থা বা কোনো ব্যক্তি one who is unable to pay his or their debt it is what bankrupt next substitute ক'ব লাগে again আমি কি a person who sells flower এনেকুৱা এজন ব্যক্তি যিজনে কি কৰে ফুল বিক্ৰী কৰে sells flower হেজনে কি কৰে florist horticulturist shop fair or invigilator কি বুলি কোৱা হয় আমি জাস্ট ক'ব লাগে yes give a try would like to give a try okay zid experience বুলি কোনবা এজন আছে উত্তৰ দি আছে okay it's pretty good yeah yes so the person who sells flowers is called as what florist absolutely আমি প্ৰত্যেককে শুদ্ধ উত্তৰ দিছো option A is the right answer right florist means is the person who sells what flowers horticulturist is the person who believe in garden or in cultivation management right হেজনে কোৱা আছে কি horticulturist বুলি correct then আমি চফি বুলি হেজনে কোৱা হয় যিজনে কি কয় মানে নিৰ্দিষ্ট ভাতটালৈ বা পইচালৈ কি কৰে আনৰ মানে গাড়ী চলাই ড্ৰাইভ কৰে ৰাইট হেজনে কোৱা হয় চফিৰ বুলি ইনভিজিলেটৰ আমি বুজি পাইছে যি কি কৈছে পৰীক্ষা হলত কি কৰিছে আমি মানে যেটো গাৰ্ড কৰিছে বুলি ক'ব লাগিব ইনভিজিলেটৰ হেজন হল কি হেজনে কোৱা হয় ইনভিজিলেটৰ সো চফি হৰ্টিকালচাৰিষ্ট একেটা এটা ইয়াত কি নহয় এপ্লিকেবল নহয় সো দা পাৰসন হু সেলস ফ্লাৱাৰ্স ইজ কল্ড এজ ফ্লোরিস্ট ইনফেক্ট আমি সকলে শুদ্ধ উত্তৰ দিছো প্ৰিটি গুড ইয়েস পিছৰ কোৱেশ্চনটো লৈ যাম আমি এটা আমি ইয়াৰ কি আছে নেক্সট আছে আমাৰ আই এম সৰি এটো আমাৰ ৰিপিট হৈ গৈছে কাৰেক্ট okay idiom and phrase আছে এটো add fuel to the flames add fuel to the flames এই wordটোৰ বা এই phrase-টোৰ বা এই idiom-টোৰ আমি কি ক'ব লাগে literal meaning-টো ক'ব লাগে তাৰ অৰ্থটো কি বুজাব পাৰিনো on the point of dying at the slightest signal of provocation making a bad situation even worse or performing a desirable action কোনটো হ'ব পাৰে add fuel to the flames বুলি ক'লে আমি প্ৰায় শুনি থকা যত ঠাস নহয় জানো এটো এটা খণ্ড বাক্য যে যত কি কৰা হৈছে আমি শুনো অসমীয়াত কয় নহয় যে জ্বলা জুইত কি কৰা ঘিউ ঢলা বুলি ৰাইট সো এনেকুৱা ধৰণৰ আমি যেটো কথা কোৱা হয় যে আমাৰ অসমীয়াত যেটো যত ঠাস বা খণ্ড বাক্য কোৱা হয় তাৰ আমি লিটাৰেল মিনিংটো আমি ইয়াতে খুদিছে যে add fuel to the flames বুলি ক'লে yes কোনবা উত্তৰ দি আছো ইনফেক্ট ৰাহুল তুমি যেটো কৈছা performing a desirable action কিবা মানে খুব মনে বিচৰা কিবা এটা আমি অ্যাকশন এটা পারফর্ম কৰিছো হেতু বুজোৱা নাই কি আছে মেকিং a bad situation even worse ঠিক আছে সিচুৱেচনটো কেনেকুৱা আছিল বেড আছিল বহুত বেয়া আছিল পৰিস্থিতিটো বহুত বেয়া আছিল তাক আকৌ গৈ পেলা কি কৈছো worse বেয়াতকৈ বেছি বেয়া কৰি দিছো মানে জ্বলা জুইত জুইকা জ্বলি আছে তাত গৈ পেলা ঘিউ ঢালি দিলো সো জুইকা আৰু বেছি জ্বলিছে ঠিক আছে that is add fuel to the flames means literally কি বুজাছে making a bad situation even worse ঠিক আছে কথাটো মনত ৰব ইনফেক্ট আমি বহুতে শুদ্ধ উত্তৰ দিছো আমি it is not option A it is option C ঠিক আছে আৰু কোনবা যে কৈছিলা option D বুলি it's not D I hope কথাটো ক্লিয়াৰ হৈ যাব কাৰেক্ট সো এনেকুৱা ধৰণৰ আমাৰ obviously আমাৰ কি এক্সপেক্ট কৰিব পাৰো ইডিয়ম বা ফ্ৰেজেছ আমাৰ সিলেবাসত আছে ইনফেক্ট এটো বহুত খিনি লাষ্ট যিবিলাক আমাৰ এক্সাম হৈছে তাত আমাৰ
প্ৰায়খিনি আমাৰ ইডিয়ম আৰু ফ্ৰেজ আছে নহয় জানো খুব এটা ইম্পৰ্টেণ্ট সেগমেন্ট হয় as far as English grammar is concerned so আমি কি হ'ব লাগিব idiom and phrases I mean অসংখ্য ঠিক আছে এটা দুটা নহয় অসংখ্য আছে বহুত আছে মানে গতিকে কি কৰিব লাগিব তাৰে আমি কি কৰিব বাছি বাছি আমি most important যিবিলাক হয় সেইখিনি আমি কভাৰ আপ কৰিবলৈ চাম যাতে কি ঘট থাকো will be in the safe zone okay up next আমাৰ কি আছে চাম আমি again আমি এটা শব্দত ক'ব লাগে a person without a home job or property এনেকুৱা এজন ব্যক্তি যাৰ কি ঘৰ নাই জবো নাই প্ৰপাৰ্টি নাই so derelict abdication souvenir or verbatim কি বুলি কোৱা হয় আমি হেজনৰ কথা ক'ব লাগে যিজনৰ কি নাই ঘৰ নাই কি নাই বুলি কৈছো জবো নাই আৰু কি নাই প্ৰপাৰ্টি একোৱে নাই সেই মানুহজনক আমি কি বুলি ক'ম হেজনৰ কথা ক'ব লাগে আমি yes উত্তৰ আমি দি আছো অপচন কিছুমানে কৈছো অপচন এ ওকে অপচন এ আছে আমাৰ কি derelict আছে আমাৰ অপচন এট ওকে মানে কি আছে সেইজনে কোৱা হয় a person who is job is a home আমি যাৰ কিনা জব নাই অলৰাইট হোমো নাই এণ্ড প্ৰপাৰ্টিও নাই সেইজনক আমি কি বুলি ক'ম তেতিয়াহ'লে কি বুলি ক'ম বাৰু yes absolutely আমাৰ শুদ্ধ উত্তৰ দি আছো অপচন এ it is derelict ক'ম right option A is the right answer in fact yes কেলে অপচন আমাৰ বি আছে কি abdication বুলি ক'লে সেইজনক সেইটো কথা কোৱা হৈছে যিজনে কি কৰিছে বুলি ক'লো যে এক সব এই দিলে আৰু মানে একো পাৱাৰ বা একো নালাগে ঠিক আছে সব ত্যাগ কৰা জনক কোৱা আছে কি abdication কোৱা হৈছে দেন আমাক কি কৈছে souvenir বুলি ক'লে সেইটো কথা কোৱা হৈছে যিটো মানে এটা সৰু বস্তু হয় কিন্তু কি কৰা হৈছে মানে কিবা স্মৃতি স্বৰূপে কাবা উপহাৰ হিচাপে দিছে souvenir বুলি কোৱা হয় ঠিক আছে আগৰ দিনৰ ৰজা মহাৰাজা তেনেকৈ কিছুমান দিছিলে কাৰোবাক যদি খুব বেছি ভাল লাগিছে তেওঁলোকৰ ৰাজসভাত কোনোবাই আহি যদি বহুত ভাল কিবা এটা কৰিছে বা ৰজাক বা ৰাণীক প্ৰশংসা মানে সন্তোষ হৈ যোৱাকে কিবা এটা যদি কৰিছিলে তেওঁলোকে কি কৈছিলে সেই তাৰ স্মৃতিত কি কৈছে কেতিয়াবা কিছুমান অমূল্য কিছুমান উপহাৰ দি পঠাইছিলে চ' তেনেকুৱা বিলাক কোৱা আছিলে souvenir বুলি ঠিক আছে এণ্ড verbatim বুলি ক'লে আমি verbatim বুজি পাইছো যিটো আমাৰ কি হৈছে something related to what word right শব্দ that is verbatim right word for word alright word to word বা word for word এটোকে কোৱা হৈছে কি verbatim মানে quoting something exactly যেনেকে লিখা আছে তেনেকে কথাটো কৈ দিছো হেতুকে কোৱা হ'ব কি verbatim বুজি পালো তালে abdication souvenir and verbatim এই তিনিটা কি নহয় ইয়াত এপ্লিকেবল নহয় derelict a person যাৰ হোম নাই যাৰ জব নাই যাৰ প্ৰপাৰ্টি একোৱে নাই তেজনে কোৱা হ'ব কি বুলি তালে derelict in fact আমি বহুত শুদ্ধ উত্তৰ দিছো very good okay what we've got next let's see it's an idiom or phrase and what is that go with the flow আমি শুনিছো এই কথাটো নহয় জানো so just go with the flow তাৰ লিটাৰেল মিনিংটো আমাক কি বুজাব আমি চাও swim in deep water খুব মানে গবলা দ পানীত গৈ সাঁতুৰা কথা কোৱা হৈছে নেকি or do what others are doing নে আনে যি কৰিছে হেতুকে কৰি আছো or what flatter someone in authority or control a situation which could be the correct answer come on go with the flow is what that idiom or phrase to হয় তা উত্তৰটো আমি ক'ব লাগে কোনটো হ'ব পাৰে বাৰু yes in fact আমি উত্তৰ দি আছো okay very good go with the flow yes okay আমি বহুতে কৈ আছো অপচন কি অপচন বি কৈ আছো আমি বহুতে yes আমি so far we are going with option B let's see yes so go with the flow বুলি কৈ আছো মিডলে কলা কি option C flatter someone in authority যে authority দেখো আমি কি কৈছো কাবাৰ flatter কৈছো কাবাৰ লগত অলপ মানে কাবাৰ তুখামুতকৈ কিবা কথা কৈছো no this is not the right answer control a situation কিবা এটা situation হৈ আছে এই situation আমি কি কৈছো নিজৰ আয়ত্তলৈ আনিছো কন্ট্ৰললৈ আনিছো হেতু বুজাছেন go with the flow বুলি ক'লে obviously নাই বুজা সো আমাক কি কৈছে পানী খাতৰা কথা কোৱা নাই in fact আমি যি সকলে কৈ আছো আমি সকলোৱে শুদ্ধ উত্তৰ দিছো do what others are doing আনে যি কৰিছে আমি হেতুকে কৰিব লাগে ঠিক আছে তাৰ মানে কি আছে যিটো হৈ আছে যেনেকে চলি আছে হেতু আমি একসেপ্ট কৰি লৈছো একো প্ৰবলেম একো ক্ৰিয়েট নকৰি বা কথা উভতি নুজুজি বা কিবা নকৰি আমি কি কৰিছো আনে যি কৰিছে হেতুকে কি কৰিছো আমি জাস্ট কৰি গৈ আছো আৰু যেনেকে আছে তেনেকে চলি যাবলৈ দে ঠিক আছে গতিকে কি হৈছে যি হৈ আছে হৈ থাকক go with the flow এনেকে গৈ থাকক আৰু do what others are doing that's it
কিবা এটা বেলেগ কিবা এটা নকৰো সিচুৱেশন ওয়াৰ্স নকৰো সো আনে যি কৰিছে এটো কৰি গৈ থাকো এনেকে জাস্ট দিনটো পাৰ হক সময়টো পাৰ হক বছৰটো পাৰ হক আৰু বিশেষ আৰু বেছি দিন নাই বুলে আমি একো আৰু সিন এটা ক্ৰিয়েট কৰি নলো সো উই ক্যান কল ইট as what go with the flow or in other words do what others are doing yes simply then it is what idiom বা phrase হয় আমাৰ next হেতু হল কি next idiom to phrase হল idiom বা phrase to হল to beat the clock বুলি কলে ইয়াৰ literal meaning to কি হয় আমি কব লাগে yes ইসান hello ইসান অকমান দেৰিকৈ আহিছা যেন পাও yes so আমি already discuss কৰি আছো অলপ MCQ ঠিক আছে it's all about what like I said earlier sentence or আমি এটো vocabulary এটা part আমি আজি পঢ়িছো in fact এটো হল কি idiom and phrases আৰু one word substitution ঠিক আছে আমি sentence বাকি যিখিনি part আসলে আমি কৈছো sentence improvement sentence correction এখিনি বহুত ইম্পৰ্টেন্ট হয় সো এখিনি ওপৰত আমি নেক্সট ক্লাছত কি কৰিম পৰৱৰ্তী পৰ্যায়ত ক্লাস কোৱেশ্চনছ বিলাক আনিবলৈ যত্ন কৰিম ঠিক আছে সো বিট দা ক্লক বুলি কলে টু বি ভেৰি এংগ্ৰি ফৰ বিং লেট দেৰি হল তাৰ কাৰণে বহুত বেছি খং কৰিছো খং উঠিছে এটো নেকি অৰ টু ব্ৰেগ এবাউট oneself actually to drag about oneself কাবা ড্ৰেগ কৰিছো অৰ টু পাৰফৰ্ম এ টাস্ক উইদিন দা টাইম লিমিট অৰ টু ৰেচ এগেইনষ্ট টাইম which could be the one to beat the clock যে to beat the clock বুলি কলে তালে কোনটো হ'ব পাৰে যে উত্তৰ আমি দিছো ওকে যে কি হৈছে সময় কাৰো কাৰণে ৰৈ নাথাকে কাৰেক্ট টাইম এণ্ড টাইট ৱেট ফৰ নান ৰাইট ই কাৰো কাৰণে ৰৈ নাথাকে বাট আমি কি হৈছে সময়কো আমি বিট কৰিছো মানে আমাৰ কি হৈছে কিবা এটা ডেডলাইন আছিল ঠিক আছে কিবা এটা ডেডলাইনৰ আগতে আমি কামটো কি কৰিছো কমপ্লিট কৰি দিছো অলৰাইট ইমানে এক্টিভলি আমি কাম কৰিছো যে আমি কি কৰিছো নিৰ্দিষ্ট ডেডলাইনৰ আগত আমি কাম কৰি আৰু কি হৈছে অলৰেডি গৈ পেলাই কি আছে আমাৰ হাতত টাইম থাকি গৈছেগে so the beat the clock means to race against time in fact আমি বহুতে শুদ্ধ উত্তৰ দি আছো অপচন D is the right answer alright it's not C to perform a task within the time limit to ভিতৰতে আমি কাম কৰিছো so এটা আমি সময় ভিতৰত well within the time হৈ যাব তেতিয়া ঠিক আছে সময় থাকুতে আমি কাম কৰি হল to beat the clock বুলি কলে কি হৈছে actually বুজাছে আমাক কি against time মানে ঠিক আছে complete a task before a deadline or before that what to say that benchmark যেটো আমাক কোৱা হৈছে টাৰ্গেট দিয়া হৈছে তাৰ আগতে আমাৰ কামটো কি হৈ গৈছে শেষ হৈ গৈছে তাৰ ওপৰ আমাৰ কিটা আছিল আগৰ কিটা যে to be very angry for being late এই কথাটো এটা এপ্লিকেবল হোৱা নাই or to drag about oneself কিবা এটা ড্ৰেগ কৰি নিজকে কিবা সোমাই যোৱা বা টাইম লিমিট অফ এটা কামটো কৰা these are not applicable with this particular idiom ঠিক আছে so this means option D is the right answer what we got next it's a one word substitution a book that contains information on various subject বহুত সাবজেক্টৰ ওপৰত ঠিক আছে বহুতো বিষয়ৰ ওপৰত কি আছে ইনফৰমেশন থকা সেই কিতাপখনক কি বুলি কম এনসাইক্লোপিডিয়া ম্যানুস্ক্ৰিপ্ট থেছৰাছ অৰ ডিকচনাৰী কোনটো বুলি কোৱা হয় আমি ক'ব লাগে ঠিক আছে যে সেইখন কিতাপ যত কি আছে বুলি কৈছো আমি কি আছে বহুত মানে কি আছে many information is there a lot of information is there and it's about not only one subject in fact about many things yes thesaurus কোৱা হয় জাত কি আছে সেইখন কিতাপ that list synonyms for words thesaurus right so that is ইয়াত applicable হোৱা নাই তেলে dictionary আমাৰ যেটো শব্দ সম্ভাৰ again applicable হোৱা নাই correct and যেটো আমাৰ পাণ্ডুলিপি হেতু হোৱা নাই it is encyclopedia right encyclopedia is what right answer a book that contains information on various subjects is called encyclopedia yes option A right in the same boat a particular idiom or phrase to literal meaning to ki ho by sharing a ride having fun to become or in a similar situation very easy one in fact ami uttor dibole jotno koru come on yes in the same boat easy ho na janu yes okay uttor di asu ami very good aru kunba ekna dibo bisarim okay je একেখন নাওৰে যাত্ৰী আমি যেটো কম মানে আমি সকলো একেখন নাওৰে যাত্ৰী ইনফেক্ট আমি সকলো at this moment আমি ক'ব পাৰো we are a passenger of the same boat only right কেলে আমাৰ more or less aim to একে আৰু correct so sharing a ride at a ride share কৰা obviously হোৱা নাই having fun সবে একে ধামালি কৈছে হেতু হোৱা নাই to become সবে শান্ত হৈ আছে no this is not the right answer so in a similar situation প্ৰত্যেকে এটা similar situation আছে in fact all of us are in need of what a job a government job so
in the same boat means in a similar situation. In fact, আমি প্রত্যেকে শুদ্ধ উত্তৰ দিছো. Okay, pretty good. আৰু যথেষ্ট ইজি আছিলে এইটো নহয় জানো? Next again, up next we got one word substitution. What is that? A line at which the earth and the sky seems to meet. Seem to meet. সেই line সেই মানে ৰেখা বা সেই পইণ্ট য'ত কি আছে পৃথিৱী আৰু স্কাই দুইটা লগ হৈছে বুলি কোৱা সেইটো কি কোৱা আছে এম্ব্ৰোচিয়া হৰাইজন হেল নে পেৰাডাইজ কোনটো কোৱা হৈছে আমি ক'ব লাগে য'ত কি হৈছে পৃথিৱী আৰু কি হৈছে সো কল আৰ্থ আৰু স্কাইৰ মাজত কি হৈছে মিট হৈছে ইয়েছ সেইটো কি বুলি কোৱা হয় ক'ব লাগে So ambrosia hol according to Greek mythology, Greekor আখ্যান মতে কি হৈছে ambrosia বুলি ক'লে কি হৈছে ambrosia it refers to what? It refers to that thing like is the food of the gods. Alright? যে গডৰ ফুড হয় ambrosia বুলি ক'লে ঠিক আছে এটো এই কোনো ধৰণৰ বাকি যিখিনি আমাৰ টপিকটো লগত দিয়া আছে যে স্কাই আৰু পৃথিৱীৰ মাজত যেটো মিট হোৱা কথা ইয়াৰ লগত ই কি হোৱা নাই ইয়াৰ লগত কোনো কি হয় এপ্লিকেবল নহয় ঠিক আছে সো ambrosia is not the right answer থাকিলে আমাৰ কি কি হৰাইজন হেল আৰু প্যাৰাডাইজ ৰাইট প্যাৰাডাইজ বুলি ক'লে বুজি পাছো আমাৰ যেটো আমাৰ ধাৰণা আছে যে স্বৰ্গ এখন আছে বুলি সৰগ এখন আছে বুলি যিখনক আমি কি বুলি কৈছো প্যাৰাডাইজ বুলি কওঁ obviously ইয়াক আমি কি বুলি ক'ব পাৰো আৰু আমি ক'ব পাৰো কি হেভেন ৰাইট সো হেল আমি যেটো আমাৰ অসমীয়াত আমাৰ ধাৰণা আছে যে নৰক ঠিক আছে সো আমি নৰকটো গৈ বেলে পৃথিৱী আৰু স্কাই লগ হোৱা নাই বা সৰগত লগ হোৱা নাই সো দিস ক্যানট বি দা আনসাৰ থাকিলে আমাৰ কি হৰাইজন যেটো দূৰ দিগ বলে বা দিগন্ত যেটো আমি অসমীয়াত কম নহয় জানো ৰাইট সো দূৰ দিগন্ত ইয়েস হৰাইজন আমি ইনফ্যাক্ট আমি বহুতে শুদ্ধ উত্তৰ দিছো অপচন বি ইয়েস বি ইজ দা ৰাইট আনসাৰ শিৱম ইট ইজ নট ডি প্যাৰাডাইজ বুলি ক'লে আমি সৰগ হে স্বৰ্গখনৰ কথা কোৱা হোৱা নাই যেটো আমাৰ ধাৰণা আছে নহয় জানো স্বৰ্গ আছে যত আমি কি কৰিম ভাল কাম কৰিলে যদি আমি স্বৰ্গ স্থান পাম বেয়া কাম কৰিলে উইল গেট দা টিকেট অফ দিস অপচন সি হেল অলৰাইট পাপ যদি আমি কৰো আমাৰ জীৱনত ৰাইট সো দিস আৰ as I said আমাৰ ধৰ্মীয় বিশ্বাস আমাৰ ধাৰণা কাৰেক্ট ইনফ্যাক্ট আমাৰ এনেদৰে আমাৰ কি হৈছে সব চলি আহিছে এই ধাৰণাৰ ওপৰত বেছ কৰি what we got next a cage for small animals এটা শব্দত ক'ব লাগে a cage for small animals is it a cave hut shed or hut what could be the correct answer come on আমি উত্তৰটো দিবলৈ যত্ন কৰো সেই সৰু এনিমেলছ থকা গৰালক কি বুলি ক'ম তেলা আমি yes will it be a cave will it be a hut shed or hut কোনটো হ'ব পাৰে বাৰু shed বুলি ক'লে আমি বুজি পাইছো যেটো আমাৰ ছাহৰ কথা কোৱা হৈছে yes hut বুলি ক'লে আমাৰ জুপুৰি ঘৰৰ কথা কোৱা হৈছে ৰিতিকা ঠিক আছে and cave বুলি ক'লে আমাৰ কি হৈছে গুহাৰ কথা কোৱা হৈছে অলৰাইট য'ত আমাৰ কি হৈছে বিভিন্ন ধৰণৰ এইবিলাক আৰু জন্তুবিলাকে কি কয় বসবাস কৰে ঠিক আছে কেভত বাস কৰা জন্তুবিলাক আমি ক'বলৈ গ'লে আমাৰ যদিও আমাৰ কিছুমান কিহত ক'ব পাৰো আমি কেভত থকা জন্তু হিচাপে আমি ক'ব পাৰো কিছুমান বাঘ সিংহ ঠিক আছে অলৰাইট এনেকুৱা কিছুমান এনিমেলছ ফেৰোচিয়াছ এনিমেল কিছুমান কেতিয়াবা কি হৈ যায় গুহাত বাস কৰে ৰাইট ইনফ্যাক্ট বিভিন্ন আমি মৰেল ষ্টৰী কিছুমান দেখিছো য'ত কেভত বাস কৰে বেলেগ কিছুমান সোমাই গৈছে আমি এটা মহৰ এটা কাহিনী পাইছিলো ৰাইট য'ত আমাৰ কি হৈছে বাঘটো গুহাটো বাস কৰে তাতে গৈ পেলাই মহটো সোমাই দিলেগৈ সো এইটো অবভিয়াছলি স্মল এনিমেল থকা জন্তু আশ্ৰয়স্থল নহয় তেতিয়াহ'লে শ্বেডটো আমি নহয় গম পালো হাট বুলি ক'লে আমি জুপুৰি ঘৰ সেইটো স্মল এনিমেল নাথাকে ইট ইজ অপচন বি হাটছ ৰাইট ইয়েছ হাটছ ইজ দ্য ৰাইট আনচাৰ ইনফ্যাক্ট আমি বহুতে শুদ্ধ দি আছো সুহানাই কৈছে অপৰ্ণাই কৈছে হাটছ অলৰাইট এণ্ড ফিউ আদাৰ্ছ এজ ৱেল আৰু বহুতে কৈছিলো আমি যে a cage for small animal is called what hutch ঠিক আছে কথা মনত ৰব আমাৰ সকলোৰে ওকে very good what is next is an idiom or phrase keep someone in the loop বুলি ক'লে ইয়াৰ literal meaning টো কি বুজাব পাৰে options are like this make them do exercise regularly save all their numbers them after information or take good care of them কোনটো হ'ব পাৰে আমি হেতু ক'ব লাগে yes যে keep someone in the loop so keep me in the loop আমি কিবা এটা হৈ আছে নিবা ঠিক আছে আমি খুদিছো কি হৈছে কথাৰ প্ৰগ্ৰেছটো কি হৈছে কথাটো বলে এনেকুৱা হৈছে বুলি okay keep me in the loop why I want to know what's going on যে
মোক লুপৰ ৰাখিবা কেলে মই জানিব বিচাৰো মই কথাটো গম পাই থাকিব বিচাৰো কি হৈছে কি নাই হোৱা অলৰাইট সো মেক देम ডু এক্সাৰসাইজ ৰেগুলাৰলি আৰু ৰেগুলাৰলি এক্সাৰসাইজ কৰিবলৈ বাধ্য কৰাই দিয়া হেতু বুজাব নে কিপ সামন ইন দা লুপ বুলি কলে অবিয়াসলি আমি বুজোৱা নাই আমি উত্তৰ কোনবা এ বুলি কৈছিলো ধীৰাজ ইট ইজ নট এ ঠিক আছে সেভ গুটে হেৰ নম্বৰখিনি সেভ কৰাৰ কথা কৈছে এটো অবিয়াসলি ইয়াৰ লগত কি হোৱা নাই এপ্লিকেবল হোৱা নাই টেক গুড কেয়াৰ অফ देम কাবাৰ ভাল যতন লোৱা হেতু কথা কোৱা হোৱা নাই obviously dam after the information ঠিক আছে it is option C dam after information alright কেলে কাৰণ dam after information মানে কি হৈছে মানে keep someone in the loop বুলি কলে কি হৈছে কাৰোবাক মানে কিবা এটা ঘটনা বিশেষৰ কিবা এটা কাহিনী কিবা এটা হৈ থকা এই কোনোবা ব্যক্তি কোনোবা সংস্থা যিহে ন কিবা এটা কাৰণত কিবা এটা কাণ্ড কিবা এটা ঘটনা হৈ আছে আৰু তাৰ progress অগ্ৰগতি সম্বন্ধে কাৰোবাক মানে জনাই থকাটো কোৱা হৈছে keep someone in the loop যে কাৰোবাক কথাটো জনাই থকা মানে যে স্যাৰ এটো এতিয়া হৈছে এটো আপডেট নেক্সট আপডেট দি আছো মানে যে মুহূৰ্তে আপডেট জনাই আছে যে খবৰ কি হৈছে কি নাই হোৱা ঠিক আছে গতিকে কি হৈছে হেতু হল keep someone in the loop যদি এটা কি হৈছে একেটাকে বুজাব কি dam of the information বুলি কলে কি হৈছে একেটা কথা বুজাছে যে কি হৈছে what is happening or what is going on তাৰ বিষয়ে আমি কাবাক কি কৈ আছো আপডেট কৰি আছো সো লুপ মানে কি হৈছে লুপ বুলি কৈতা লগলে কি হৈছে এটো কি হৈছে আমাৰ কন্টিনিউয়াস যেটো আমাৰ কি হৈছে কন্টিনিউয়াস অলৰাইট কন্টিনিউয়াস ফ্লো অফ মানে ফ্লো অফ what ইনফৰমেশন বুজাছে ঠিক আছে যে আমি মানে কাবাক একে ৰাহে খবৰ বা আপডেটটো প্ৰভাইড কৰি আছো সো to keep someone in the loop means option C dam after information ঠিক আছে option C is the right answer কথাটো মই অকমান মনত ৰব ইম্পৰ্টেন্ট হয় as far as idiom and phrases is concerned তাৰ ভিতৰত চাবলৈ গলে এটা কিন্তু অকমান ইম্পৰ্টেন্ট হয় মানে কাৰোবাক কিবা ঘটনা বিশেষৰ অগ্ৰগতি সম্বন্ধে অনবৰত কি কৰি থকা মানে জনাই থকা that is keep someone in the loop up next again আমি এটা কি কৈছো এটা শব্দ প্ৰকাশ কৰা এটা ৱৰ্ড বাক্য পাছে কি ফ্ৰেজটো হল কি a person who loves mankind সেইজনক আমি প্ৰকাশ কৰি ক'ব লাগে যে কি বুলি কোৱা হয় যিজনে মানুহক ভাল পায় মানুহ বা mankind মানৱ জাতিটোক ভাল পায় miser rebel traitor or philanthropist কি বুলি কোৱা হয় আমি ক'ব লাগে yes a person who what loves mankind yes easy হয় in fact আমি বহুত উত্তৰ দি আছো okay so the person who loves mankind is called as what philanthropist right philanthropist কেলে traitor বুলি ক'লে সেইজন যিজনে কাবাক ঠগিছে right কাবাৰ লগত গাদ্দাৰি কৰিছে that is traitor rebel কিবা কথা লৈ আমি কি কৰিছো বিৰোধিতা কৰিছো that is rebel right miser বুলি ক'লে সেইজন যিজন আসলে বহুত বিশেষ অলপ কৃপণালী দেখুৱায় নহয় জানো কৃপণ হয় that is miser so all these three options are not applicable with this particular phrase right so a person who loves mankind is called philanthropist শুদ্ধ উত্তৰ বহুতে শুদ্ধ উত্তৰ দিছো in fact সকলে শুদ্ধ উত্তৰ দিছো very good okay next আমি কি পাছো next we got one idiom and phrase again once and for all once and for all চাবলৈ গলে এবাই আৰু সকলোৰে বাবে এটো বুজাছ নেকি obviously নাই বুজা right তাৰ মানে কি হৈছে once and for all বুলি কলে কি হ'ব rarely finally gradually or immediately কোনটো বুজাছে বাৰু once and for all বুলি কলে come on reply fast আমি উত্তৰটো দিবলৈ চাও rarely বুজাছে যে ক'বাত কাটছিত হৈছে that is once and for all এটো বুজাছে নেকি নে finally অৱশেষত হেতুৱে হল আৰু নে gradually ক্ৰমান্বয়ে কিবা এটা হৈছে নে immediately নে তৎক্ষণাত হৈছে আমাক কোনটো হয় আমি হেতু ক'ব লাগে once and for all বুলি কলে yes আমি কৈ আছো অপশন আমি সিউ কৈছো সুহানা সি কৈছে যে gradually ক্ৰমান্বয়ে কিবা এটা হৈছে okay and ৰাহুলে কৈছা তৎক্ষণাত কিবা এটা হৈছে হেকানে once no আমি কথাটো কোন চাম যে কথাটো কি হৈছে once and for all বুলি কলে আমাক কি বুজাব অবশেষত মানে ফাইনালি হে বুজাব কোনবা শুদ্ধ উত্তৰ দি আছো ধীৰাজে কৈছা স্বপ্না and yes আৰু কোনবা উত্তৰ দি আছো মৃদুপৱনে কৈছা ফাইনালি সো শুদ্ধ উত্তৰ once and for all বুলি কলে আমাক কি বুজাছে ফাইনালি বুজাব rarely ক'বাত কাটছিত হয় ইয়াত obviously নহয় ক্ৰমান্বয়ে বা immediately these are not applicable so this particular idiom of phrase once and for all literally it means what finally অবশেষত কিবা এটা হলগে মানে again আমি এটা শব্দত ক'ব লাগে this phrase to কি আছে a person who studies birds সেইজন ব্যক্তি যিজনে কিহৰ সম্বন্ধে অধ্যয়ন কৰে চৰাই বিষয় so is it paleontologist zoologist ornithologist or
লেপিডপ্টেৰিষ্ট কোনটো হ'ব পাৰে আমি ক'ব লাগে ইয়েছ অ'কে সেইজন পাৰ্চন যিজনে কি কৰে বুলি কৈছো কিহৰ সম্বন্ধে অধ্যয়ন কৰে কিহৰ সম্বন্ধে চৰাই সম্বন্ধে বুলি কৈছো যে চৰাই সম্বন্ধে অধ্যয়ন কৰাজনক কি বুলি কোৱা হয় সেইটো ক'ব লাগে ঠিক আছে পেলিঅন্টলজিষ্ট সেইজনে কোৱা হয় যি কি কৰে যিজনে কিহৰ ওপৰত অধ্যয়ন কৰে ইটছ এবাউট ফসিলছ অলৰাইট জীৱাশ্ম ঠিক আছে জীৱাশ্মৰ ওপৰত যি অধ্যয়ন কৰে সেইজনে কোৱা হয় পেলিঅন্টলজিষ্ট অলৰাইট জুলজিষ্ট আমি বুজি পাইছো জুলজি সেইজনে কোৱা আছে যিজনে আমাৰ কি হৈছে ষ্টাডিজ এবাউট অল এনিমেলছ ইনক্লুডিং বাৰ্ডছ সেইজনক আমি জুলজিষ্ট কম নহয় জানো এণ্ড লেপিডপ্টেৰিষ্ট বুলি কোৱাৰ লগে লগে কি হৈছে ষ্টাডি এবাউট হোৱাট ইনচেক্ট ৰাইট পতংগ এইবিলাকৰ ওপৰত যি অধ্যয়ন কৰিছে সেইজনে কোৱা হৈছে কি বুলি লেপিডপ্টেৰিষ্ট ৰাইট অবভিয়াছলি আমাৰ উত্তৰ শুদ্ধ দি আছো আমি কিছুমানে ইট ইজ ornithologist is the correct answer a person who studies about bird is called ornithologist okay very good শুদ্ধ উত্তৰ দিছো আমি বহুতে সো কোৱেশ্চন আমি এটা পাছিলো কি ইডিয়ম বা এটা ফ্ৰেজ পাছো अगेन হেতু হল কি out of question এই শব্দটোৰ বা এই ফ্ৰেজটোৰ বা এই ইডিয়মটোৰ লিটাৰেল মিনিংটো কি হ'ব পাৰে বাৰু আমাৰ অপচনছ কি আছে wishful impossible difficult or doubtful it is out of question suppose আমি এনেকৈ কৈছো মানে যিটো কথা that is out of question যে যিটো অপচন দিছা যিটো তুমি প্ৰপ'জ দিছা এটো out of questions মানে এটো কি হ'ব না এটো মানে হ'বই নহয় এটো মানে এপ্লিকেবল নহয় এটো কোনো কাৰণত এটো হ'ব নোৱাৰে out of questions হ'বই নোৱাৰে গতিকে কি হ'ব তেতিয়ালে it is impossible অসম্ভৱ অলৰাইট wishful যিটো অলপ মানে ইচ্ছাকৃতভাৱে থকা difficult বা doubtful এইকেইটা কথা বুজোৱা হোৱা নাই যে out of questions বুলি কোৱাৰ লগে লগে যিটো হোৱাৰ কোনো চান্স নাই বা not allowed যে হ'বই নোৱাৰে বা হ'ব নিদিও কেতিয়াও এটো হ'বই নাই it's out of questions so out of questions literally কি বুজাব তেলে impossible ঠিক আছে ইনফ্যাক্ট আমি বহুত শুদ্ধ উত্তৰ দিছো অপচন B is the right answer yes okay idiom বা phrase এটো আমাৰ আজি ক্লাছৰ শেষৰ প্ৰশ্ন আছে ঠিক আছে আমি কোৱেশ্চনটো চাও blow one's own trumpet বুলি ক'লে literally কি বুজাব পায় to be very keen to be confused to disgrace oneself or to praise oneself কোনটো হ'ব পাৰে বাৰু to blow what one's own trumpet বুলি ক'লে নিজৰে কি বুজাছো মানে আমি জয়ধ্বনি বুজাছো আৰু নিজৰে মানে কি কৈছো গুণগান কৰি ফুৰিছো গতিকে লিটাৰেলি আমি তেল কোনটো হ'ব পাৰে আমাৰ অপচনছ কোনটো হ'ব পাৰে যে টু বি ভেৰি কিন কিবা এটা কাৰণে বহুত বেছি জানিবৰ কাৰণে ইচ্ছুক এটো বুজাছে নেকি অবভিয়াছলি নাই বুজা তুমি কনফিউজ আছো নাই হোৱা ৰাইট নিজকে ডিসগ্ৰেস কৰিছো নিজকে অলপ কি কৰিছো অলপ ডিসগ্ৰেস অলপ মানে আমি নিজকে বহুত বেছি কিবা এটা কাৰণে তললে নি আছো ইন টাৰ্মছ অফ আৱাৰ সোশ্যাল প্ৰেষ্টিজ ঠিক আছে ডিসগ্ৰেস কৰা ঠিক আছে পুনাম নহয় তাৰ অপজিটৰ কৈছো আমি নিজকে বদনামি কৰিব বিচাৰিছো এটো বুজাছে নেকি নিজৰ জয়ধ্বনি গোৱা বুলি ক'লে অবভিয়াছলি এটো বুজোৱা নাই কোনবা শুদ্ধ উত্তৰ দি আছো আমি যে কি হৈছে নিজকে প্ৰেজ কৰিছো নিজকে প্ৰশংসা কৰিছো আছে ৰাইট ইনফ্যাক্ট এনেকুৱা বহুত মানুহ আছে যে নিজকে বহুত হাইলি কি কৰে প্ৰশংসা কৰে ডিফাৰেন্স আছে কিন্তু নিজৰ কথা বহুত বেছি আনক বহাই কৰি কোৱাটো হল এটো অহংকাৰ কিন্তু এটো সঁচা কথা আমি যেটো আমি বহুতে কৰো আৰু বহুতে নকৰো হেটো হল কি কিছুমানে আমি বহুত বেছি নিজৰ কথা ক'বলৈ বেয়া পাওঁ একেবাৰে নকওঁ নিজৰ কথা কি কম বুলি কিন্তু কেতিয়াবা আমি নিজকে নিজে অলপ কি ক'ব লাগিব অলপ ফোকাস অলপ এড কৰিব লাগে অলপ মানে পাবলিশ কৰিব লাগে দুই এটা কথা নিজৰ কথা ক'বও লাগে নিজক কেতিয়া আনতকে আমি কি ভাবিব লাগে যিকোনো ক্ষেত্ৰত ইনফেৰিয়ৰ ভাবিব নালাগে যেটো আমি বহুতে ইনফ্যাক্ট আমি বহুত ক্ষেত্ৰত ভাবি যাম আবাক দেখিলে অকমান কি হৈছে অলপ নাৰ্ভাস লাগি গৈছে তুমি এনেকুৱা মই একোৱে হোৱা নাই মই যে চাকৰিও নাই পুৰা ইত্যাদি কিছুমান কথা সো এনেকুৱা কথা নহয় সদায় আমি নিজকে কি ৰাখিব লাগে সদায় সুপেৰিয়ৰ বুলি নাভাবিলে এটলিষ্ট কি বুলি ভাবিব লাগে আমি নিজকে কেতিয়াও তলত ভাবিব নালাগে ঠিক আছে নিজে নিজৰ ভাগত ঠিকে থাকিব লাগে সো টু ব্লো ওয়ান্স ওন ট্ৰাম্পেট মিন্স টু প্ৰেজ ওয়ানসেলফ নিজকে প্ৰশংসা কৰিব লাগে নিজকে ঠিকে বুলি ভাবিব লাগে আৰু সেইমতে পজিটিভ মাইন্ডসেট এটা লৈ জীৱনত আগবাঢ়ি যাব লাগে কাৰেক্ট সো অপচন ডি ইজ দ্য ৰাইট আনসাৰ ইয়েস ৰেডি পাবনে কি ক'লা আৰু 10 মিনিটস ওকে we'll do it ৰেডি পাবন ঠিক আছে আমি যেটো অকমান আগত কৈছিলো যে সেন্টেন্স ইমপ্ৰুভমেন্ট সেন্টেন্স কাৰেকচন এইখিনি ওপৰত আমি কম্বাইন কৰি এনেকৈ ক্লাস আনিম নেক্সট ক্লাছত ঠিক আছে সো আৰু অলপ কোৱেশ্চনছ লৈ আহিম নেক্সট ক্লাছত তেতিয়া অলপ সময় কৰিম ঠিক আছে আজিলৈ আমি ক্লাছটো মতে ৰাখো বুলি ভাবিছো
ভাল লাগিলে ক্লাছটো কৰি সকলোৱে ইমান কৰ্পৰেট কৰিছা সকলোৱে বহুত প্ৰম্পলি আনচাৰ দিছিলা ঠিক আছে বহুত জলদি জলদি উত্তৰ দিছা তো খুবেই ভাল লাগিছিলে ইনফেক্ট আপোনালোক সকলোৰে ক্লাছটো কৰি কেনেকুৱা লাগিছিলে সেইটো জনাব অবভিয়াছলি কমেণ্ট কৰি ক'ব পাৰে নিজৰ ফিলিং নিজৰ ফিডবেক অবভিয়াছলি দিব পাৰে ফিডবেকছ আৰ মষ্ট ৱেলকাম অলৰাইট চ' সেইখিনি কৰিবলৈ যদি পাৰে নিশ্চয় কৰিব বুলি আশা ৰাখিছোঁ ঠিক আছে আজিলৈ তেতিয়াহ'লে কিবা এটা বুলি কৈছা আজিলৈ ইমানতে ৰাখোঁ নেক্সট ক্লাছত তেতিয়াহ'লে আমি সেইখিনি লৈ পেলাই এগেইন এটা কম্বাইন ছেট এটা লৈ আহিম ঠিক আছে কিন্তু শুভৰ হওক য়েছ কি বুলি ক'লে ক্লাছ লাগে কৈছে তাকে কৈছোঁ ৰাহুল আমি আৰু ক্লাছ আনিম আৰু এইবিলাক কম্বাইন ছেট এটা লৈ আহিম এনেদৰে ঠিক আছে অ'কে আজিলৈ আহোঁ থেংক ইউ নমস্কাৰ